গুড মৰ্ণিং মাইডিয়াৰ ষ্টুডেণ্টছ আজি মই তোমালোকক শ্ৰী শ্ৰী মাধৱদেৱৰ বৰগীত মোৰ কথাখিনি বুজাই দিম তোমালোক সকলোৱে মন্দি শুনিবা বৰগীতটিৰ ৰাগ হৈছে বসন্ত হৰি হেৰৰে বাপ পখিলো শৰণে নেৰিবা বান্ধৱ মোক জীৱনে মৰণে কবিয়ে ভগৱানৰ শ্ৰীচৰণত শৰণ লৈ কৈছে যে হে বান্ধৱ মোক জীৱনে মৰণে তুমি মোক নেৰিবা কবিয়ে ভগৱানৰ শ্ৰীচৰণত শৰণ লৈ জীৱনে মৰণে নেৰিবলৈ কাটৰ অনুৰোধ কৰিছে এই বৰগীতটি হৈছে এক দাস্য ভক্তিৰ উৎকৃষ্ট নিদৰ্শন শ্ৰী শ্ৰী মাধৱদেৱৰ ভৰি হেৰৰে বাক পখিলো শৰণে এই শীৰ্ষক প্ৰাৰ্থনামূলক বৰগীতটো হৈছে দাস্য ভক্তিৰ উৎকৃষ্ট নিদৰ্শন সনক খনন্দ যোগী জাহাকো ধিয়াই সকল নিগমে যাক বিচাৰি নাপায় যোগী জাহাকুধিয়াই যোগসিদ্ধ পুৰুষসকলে যাক ধ্যান কৰে সকল নিগমে যাক বিচাৰি নাপায় সমস্ত বেদেও যাক বিচাৰি নাপায় সহস্ৰ বয়ণে যাৰ নপাবন্ত সীমা সহস্ৰই যাৰ গুণ গাই শেষ কৰিব নোৱাৰে যাৰ সীমা নাপায় অধমে জানিবনে তোমাৰ মহিমা কবিয়ে নিজকে অধম বুলি কৈছে যে এই অধমেনো তোমাৰ কেনেকৈ তোমাৰ মহিমা জানিব তোমাৰ মহিমা জানিবলৈ মই অপৰাগ তোমাৰ মহিমা অপাৰ আতুৰ ভৈলসৰি বিষয় বিকলে কঢ়িয়া উদ্ধাৰমুখ চৰণ কমলে সাংসাৰিক বিষয়বাসনাত মত্ত কবিয়ে কি কৈছে সাংসাৰিক বিষয়বাসনাত মত্ত নে ব্যস্ত হৈ থকা সাংসাৰিক জ্বালা যন্ত্ৰণা দুখ কষ্ট এইবিলাকত তেওঁ আঁতুৰ হৈ পৰিছে ভাগৰি পৰিছে সেয়ে তেওঁ ইয়াৰ পৰা কি কৈছে ইয়াৰ পৰা পৰিত্ৰাণ পাবলৈ শ্ৰীচৰণত শৰণ লৈছে যে আঁতৰ ভৈলৰি বিষয় বিকলে কঢ়িয়া উদ্ধাৰ মুখ চৰণ কমলে সাংসাৰিক মায়াবন্ধনত আৱদ্ধ হৈ কবি আঁতৰ হৈ পৰিছে গতিকে এই বিষয় বাসনাৰ পৰা মুক্ত হ'বলৈ মুক্ত পাবলৈ তেওঁ কবিয়ে ভগৱানৰ শ্ৰীচৰণত শৰণ লৈছে তোমাৰ চৰণ দুই মোৰ মহা ধন ভকেতনে নিজ তুমিছে জীৱন তোমাৰ চৰণ দুখনেই হৈছে মোৰ মহা ধন আৰু ভকতজনে নিজ তুমিছে জীৱন আৰু ভকতৰ টানকৰ্তা হৈছে ভগৱান কৃপাৰ সাগৰ কৃপা কৰা একবাৰ হে প্ৰভু কৃপা কৰা মোক এই বিপদৰ পৰা তুমি মোক ৰক্ষা কৰা কাটৰ কঢ়িয়াই লৈ লোঁ শৰণ তোমাৰ সেয়ে মই এই ইয়াত কাটৰ হৈ তোমাৰ চৰণত শৰণ লৈছোঁ কৃপা কৰা নাৰায়ণ চোৰ মহাস এই মায়াবন্ধনৰ পৰা মুক্তি দিয়া মুক্তি দিয়া কয় মাধৱ হৰি দাসকো দাস কবিয়ে শেষত আকৌ আকৌ কৈছে যে হে প্ৰভু মই তোমাৰ দাসতকৈ দাস নিজকে ভগৱানৰ দাস বুলি কৈ তেওঁ আকৌ কবিক আহ্বান জনাইছে সেই প্ৰভু তুমি মোক এই মায়াবন্ধনৰ পৰা তুমি মোক মুক্ত কৰি দিয়া ভগৱানৰ দাসৰূপে নিজকে প্ৰতিপন্ন কৰা এই বৰগীতটো হৈছে ভগৱানৰ দাসৰূপে নিজকে প্ৰতিপন্ন কৰা এই বৰগীতটো হৈছে দাস্য ভক্তিৰে এক উৎকৃষ্ট নিদৰ্শন নিজকে ভগৱানৰ চৰণত সমৰ্পণ কৰি এই সংসাৰৰ মায়া বন্ধনৰ পৰা মুক্তি হ'বলৈ এইদৰে প্ৰাৰ্থনা কৰাৰ মাজেৰে কবিৰ ভক্তিমূলক ভাৱটো প্ৰকাশ পাইছে বা ভক্তি ধৰ্মৰ প্ৰতি পৰাশাস্থা প্ৰকাশ পাইছে গতিকে এইখিনি হৈছে বৰগীতটিৰ মূল কথা গতিকে ইয়াৰ লিখক হৈছে ইয়াৰ কবি হৈছে শ্ৰী শ্ৰী মাধৱদেৱ তোমালোকে এই কথাখিনি কবিতাটিৰ বৰগীতটিৰ মূল ভাৱ হিচাপে লিখিবা মই যিখিনি মূল কথা সেইখিনি কৈছোঁ এইখিনিয়ে হৈছে কবিতাটিৰ মূল ভাৱ গতিকে আজিৰ কাৰণে তোমালোকে ক্লাছৱৰ্ক হিচাপে বৰগীতটিৰ মূল ভাৱটো লিখিবা আজিৰ ক্লাছৱৰ্ক হ'ব তোমালোকৰ বৰগীতটিৰ মূলভাৱ লিখা আৰু তোমালোকে দুখন কপি বনাবা এখন হৈছে ক্লাছৱৰ্ক কপি আৰু এখন হৈছে হোমৱৰ্ক কপি আজিৰ কাৰণে মই যি হোমৱৰ্ক দিম সেইখিনি তোমালোকে হোমৱৰ্ক কপিত কৰিবা আৰু ক্লাৰিফিকেশ্যন তোমালোকে ছাবমিট কৰিবা থেংক ইউ